বৰপেটাৰ চৰাঞ্চলত জঘন্য বলৎকাৰৰ ঘটনা ন বছৰীয়া শিশুক ধৰ্ষণ কৰি পথাৰত পেলাই থৈ গ'ল লম্পতে চিকিৎসালয় জীৱন মৃত্যুৰে যুঁজ অসহায় শিশুটিৰ এজাহাৰ দাখিলৰ পাছতো লম্পতক গ্ৰেপ্তাৰত ব্যৰ্থ আৰক্ষী জিয়াই থকালৈ অসমত বাল্য বিবাহ হবলৈ নিদিয়াৰ হুংকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুছলিম বিবাহ বিচ্ছেদ পঞ্জীয়ন আইনক লৈ সদনত অগ্নি শৰ্মা মুখ্যমন্ত্ৰী মুছলমানৰ সন্তানক লৈ ব্যৱসায় কৰিবলৈ দিয়া নহ'ব বুলি সকিয়নি সদনত মুখ্যমন্ত্ৰীৰ আক্ৰমণাত্মক ভাষণৰ পিছতে বিৰোধীৰ সদন ত্যাগ মুছলিম বিবাহ আইন বাতিলৰ চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে AIDFৰ প্ৰতিবাদ বিধায়কসকলৰ অজ্ঞাতে আইন অনাৰ অভিযোগ বিৰোধী দলপতি ইজনৰ পিছত সিজন কংগ্ৰেছ নেতা বিধায়ক আঁতৰি যোৱাৰ পিছতো নিৰুদ্দেশ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ক্ৰমাৎ কংগ্ৰেছ হিমন্ত মুক্ত হৈছে বুলি মন্তব্য হিমন্ত মুক্ত কংগ্ৰেছে প্ৰকৃত কংগ্ৰেছ বুলি দাবী কংগ্ৰেছ সভাপতিগৰাকী উন্নয়ন আৰু বিকাশৰ বাৰ্তালৈ ধেমাজিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাদুৰাই পথাৰত বীৰ লাচিতৰ প্ৰতিমূৰ্তি উন্মোচন 11,834 জন লোকক ভূমিপত্তা প্ৰদানৰ লগতে 85 কোটি টকা আঁচনিৰ শিলান্যাস স্থাপন